উখল মাখল কামাখ্যাৰ ধাম সাধু সন্ন্যাসীৰে ভৰিছে নীলাচলৰ বুকু। আজি নিশা অম্বুবাচীৰ প্ৰবৃত্তি, নিশা 2:30:42 প্ৰবৃত্তি অম্বুবাচীৰ। ইয়াৰ উপৰি অম্বুবাচীৰ নিবৃত্তি ঘটিব 26 জুন অৰ্থাৎ আহাৰৰ 10 তাৰিখে। 26 জুনৰ পুৱা পূজাৰ পাছতেই খোলা হ'ব মন্দিৰৰ মূল প্ৰৱেশদ্বাৰ। পুৱাৰে পৰা নীলাচলৰ বুকুত ভিৰ কৰিছে হাজাৰ হাজাৰ ভক্তয়ে। মন্দিৰৰ প্ৰৱেশদ্বাৰৰ সন্মুখতেই নাগাবাবাই সকলোকে দিছে আশীৰ্বাদ। চাওক কিদৰে ডম্বৰু বজাই নাগাবাবাই আশীৰ্বাদ প্ৰদান কৰিছে। ভিজুৱেল চলিব। অন্যহাতেদি ভিতৰ ভাগত ভিৰ ভক্তৰ, দেৱী মা কামাখ্যাৰ শ্ৰীচৰণত পূজা কৰিবলৈ ভক্তৰ দীঘলীয়া শাৰী। মা কামাখ্যাৰ ভিতৰ ভাগত শিলিগুৰিৰ পৰা আহিল অন্য এজন বাবা, নিজৰ বাঁহীটোত বিভিন্ন সুৰ দি দেৱী মা কামাখ্যাৰ শ্ৰীচৰণত সেৱা লৈছে ভক্তজনে। মহামিলন ইয়াৰ উপৰি কামাখ্যা মন্দিৰৰ ভিতৰ ভাগত দেখিবলৈ পোৱা গ'ল এইজন শিৱ বাবাক। বাবাৰ মতে মায়ে সকলোকে মংগল কৰিব। আমাৰ নাম বিশ্বনাথ দাস বৈরাগু, বিশ্বনাথ দাস বৈরাগু, গ্রাম আইজিনী, কারখানা মুর্শিদাবাদ জেলা, বাঙালি ছেলে। যাই হোক, সত্যের জয় হোক, সত্যের জয় হোক। সাধনা করুক সত্যের জন্য, সাধনা করুক জীবনের জন্য, সাধনা দেহর জন্য, নিজে নিজে সাধনা, নিজে নিজে দেহ, নিজে নিজে। হাতত ডম্বৰু লৈ আকৌ মা কামাখ্যা দেৱালয়ত এইজন বাবা। হাতত ডম্বৰু লৈ বাবাই আশীৰ্বাদ বিচাৰিছে সকলোৰে। মুঠতে ভক্তৰ ভক্তিৰসত বুৰ গৈছে শক্তিপীঠ মা কামাখ্যা। আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীও লেখত ল'বলগীয়া। অন্যহাতেদি বহু ৰাজ্যৰ পৰা মা কামাখ্যাক দৰ্শনৰ বাবে আহিছে তৃতীয় লিংগ লোকসকলো। তেওঁলোকৰ দাবী তেওঁলোকৰ বাবে কোনো সুবিধা ৰখা নাই প্ৰশাসনে।
আজি সন্ধিয়াৰ পৰা আৰু বহু ভক্তৰ সমাগম ঘটিব শক্তিপীঠ মা কামাখ্যাত। ভক্তৰ ভক্তিৰস আৰু পূজাৰীৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হ'ব নীলাচলৰ বুকু। কোনো ভক্তই যাতে অসুবিধা নাপায় তাৰ প্ৰতি চোকা নজৰ ৰাখিছে প্ৰশাসনেও। মালিগাঁৱৰ পৰা উঠা মূল পথত সুন্দৰভাৱে কৰা হৈছে পানী আৰু লঘু আহাৰৰ ব্যৱস্থা। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।